আমাৰ গাঁৱৰে যুৱক মিথুন গগৈ যোৱা 3 তাৰিখে হায়দৰাবাদত কৰ্মসূত্ৰে গৈছিল। হায়দৰাবাদত 6 তাৰিখে তাত পালেগৈ। পোৱাৰ পাছতে ৰুমৰ পৰা তেখেত নিৰুদ্দেশ হ'ল বুলি তেখেতৰ লগত যিসকল গৈছিল তেখেতসকলে জানিবলৈ দিছে। ইতিমধ্যে আজি 3 দিন পাৰ হৈছে, বৰ্তমানলৈকে কোনো ধৰণৰ অনুসন্ধান পোৱা নাই। গতিকে তাৰ স্থানীয় আৰক্ষীৰ লগত যিসকল লগৰ গৈছিল কাম কৰিব তেখেতসকলে যোগাযোগ কৰিছোঁ বুলি কৈছে, কিন্তু আৰক্ষীয়েও সেই ক্ষেত্ৰত অনুসন্ধান চলাইছে, এতিয়ালৈকে কিন্তু সন্ধান পোৱা নাই। আমি আশা কৰিছোঁ যাতে ক্ষিপ্ৰতাৰে আৰক্ষীয়ে তদন্ত কৰি অনুসন্ধান কৰি তেখেতক যাতে উদ্ধাৰ কৰিব পাৰে। গতিকে পৰিয়ালটোৱে ইয়াৰ পৰা গৈ তাত যাবৰ কাৰণে অলপ অসুবিধা হ'ব, আৰ্থিকভাৱে যথেষ্ট দুৰ্বল। গতিকে আমি স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যাতে এই পৰিয়ালটোক উদ্ধাৰ কৰিবৰ কাৰণে তেখেতেও যাতে গুৰুত্বপূৰ্ণ এটা ভূমিকা গ্ৰহণ কৰি এই তদন্ত ক্ষেত্ৰত তেখেতে যাতে হাত উজান দিয়ে, তাৰ কাৰণে আমি তেখেতক আমাৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। সন্দৰ্ভত এইটোৱে ক'ব বিচাৰিছোঁ আৰু মানে এইটো নিৰুদ্দেশ হৈ আছে যাতে মানে আৰক্ষীয়ে যাতে সোনকালে উদ্ধাৰ কৰি দিয়ে যেন। এই 3 তাৰিখে গৈছিলে, 6 তাৰিখে পাইছিলেগৈ। 11মান বজাৰ পৰা মানে ঘৰ মানুহৰ লগত কোনো যোগাযোগ নাই, মানে কথা পতা নিশা 11মান বজাৰ পৰা 6 তাৰিখে গৈছিলে। 3 তাৰিখে গৈছিলে, ট্ৰেইনত গৈছিলে লগত বা এই গাঁৱৰে আমাৰ 12জন গৈছিলে টোটেল। সিহঁতি যোগাযোগ কৰি থকা হৈছে, সিহঁতিও সেইফালৰ পৰা হেল্প কৰি মানে বিচাৰি আছে আৰু। মানে সিহঁতি কৈছে পাবা, কিন্তু অলপ ধৈৰ্য ধৰা, আমি বিচাৰি আছোঁ বুলি কৈছে। মানে আশ্বাসটো দিছে আৰু। অসম চৰকাৰ আমাৰ বিমল বৰুৱা ছাৰক অনুৰোধ কৰিছোঁ যাতে ছাৰেও অলপ হেল্প কৰি দিয়ে সেইফালৰ পৰা কিবা এটা। আমাৰ গাঁৱৰে যুৱক মিথুন গগৈ যোৱা 3 তাৰিখে হায়দৰাবাদত কৰ্মসূত্ৰে গৈছিল। হায়দৰাবাদত 6 তাৰিখে তাত পালেগৈ। পোৱাৰ পাছতে ৰুমৰ পৰা তেখেত নিৰুদ্দেশ হ'ল বুলি তেখেতৰ লগত যিসকল গৈছিল তেখেতসকলে জানিবলৈ দিছে। ইতিমধ্যে আজি 3 দিন পাৰ হৈছে, বৰ্তমানলৈকে কোনো ধৰণৰ অনুসন্ধান পোৱা নাই। গতিকে তাৰ স্থানীয় আৰক্ষীৰ লগত যিসকল লগৰ গৈছিল কাম কৰিব তেখেতসকলে যোগাযোগ কৰিছোঁ বুলি কৈছে, কিন্তু আৰক্ষীয়েও সেই ক্ষেত্ৰত অনুসন্ধান চলাইছে, এতিয়ালৈকে কিন্তু সন্ধান পোৱা নাই। আমি আশা কৰিছোঁ যাতে ক্ষিপ্ৰতাৰে আৰক্ষীয়ে তদন্ত কৰি অনুসন্ধান কৰি তেখেতক যাতে উদ্ধাৰ কৰিব পাৰে। গতিকে পৰিয়ালটোৱে ইয়াৰ পৰা গৈ তাত যাবৰ কাৰণে অলপ অসুবিধা হ'ব, আৰ্থিকভাৱে যথেষ্ট দুৰ্বল। গতিকে আমি স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যাতে এই পৰিয়ালটোক উদ্ধাৰ কৰিবৰ কাৰণে তেখেতেও যাতে গুৰুত্বপূৰ্ণ এটা ভূমিকা গ্ৰহণ কৰি এই তদন্ত ক্ষেত্ৰত তেখেতে যাতে হাত উজান দিয়ে, তাৰ কাৰণে আমি তেখেতক আমাৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। সন্দৰ্ভত এইটোৱে ক'ব বিচাৰিছোঁ আৰু মানে এইটো নিৰুদ্দেশ হৈ আছে যাতে মানে আৰক্ষীয়ে যাতে সোনকালে উদ্ধাৰ কৰি দিয়ে যেন। এই 3 তাৰিখে গৈছিলে, 6 তাৰিখে পাইছিলেগৈ। 11মান বজাৰ পৰা মানে ঘৰ মানুহৰ লগত কোনো যোগাযোগ নাই, মানে কথা পতা নিশা 11মান বজাৰ পৰা 6 তাৰিখে গৈছিলে। 3 তাৰিখে গৈছিলে, ট্ৰেইনত গৈছিলে লগত বা এই গাঁৱৰে আমাৰ 12জন গৈছিলে টোটেল। সিহঁতি যোগাযোগ কৰি থকা হৈছে, সিহঁতিও সেইফালৰ পৰা হেল্প কৰি মানে বিচাৰি আছে আৰু। মানে সিহঁতি কৈছে পাবা, কিন্তু অলপ ধৈৰ্য ধৰা, আমি বিচাৰি আছোঁ বুলি কৈছে। মানে আশ্বাসটো দিছে আৰু। অসম চৰকাৰ আমাৰ বিমল বৰুৱা ছাৰক অনুৰোধ কৰিছোঁ যাতে ছাৰেও অলপ হেল্প কৰি দিয়ে সেইফালৰ পৰা কিবা এটা।